নমস্কাৰ, মই সুবর্ণাই মোৰ এটা নতুন ব্লগলৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোকে আজি ভিডিঅ'টো চাই খুবেই ভাল পাব, কাৰণ আজি মই মায়ানগৰীলৈ যাব ওলাইছোঁ। মায়ানগৰীত ইন্দ্ৰজাল সাজিছে, তেন্তে ভিডিঅ'টো নিশ্চয়কৈ আজি ভাল লাগিব, তেন্তে চাই থাকক ভিডিঅ'টো শেষলৈকে। মায়ং যোৱাৰ আগতে আমি পূজা ভাগলৈ আহিলোঁ, ইয়াতে পূজা কৰি ল'লোঁ, খুব ভাল লাগিছে মনটো আহি। শাওণ মাহৰ শেষ বাবে এখেতসকলে ঘৰতে পূজা পাতিছে, খুব ভাল লাগিছে। পূজা চূজা খাই পেলাই আমি এতিয়া যাব ওলাইছোঁ মায়ঙলৈ। এয়া মায়ং হয়, ইমান ৰাস্তাত ভিৰ দেখিছে, গাড়ী ৰাখিব জেগা নাই, বহুত দূৰত গাড়ী ৰাখি খোজকাঢ়ি যাব লগা হৈছে। মানুহৰ ভিৰ দেখিছে, মায়ঙৰ ইন্দ্ৰজাল মহোৎসৱ পাতিছে, ইমান মানুহ চকুৰে মনিব নোৱাৰাকৈ মানুহ, আৰু এইফালে দুখন স্ক্ৰীণ দিছে। দিনজোৰা কাৰ্যসূচীৰে এই মহোৎসৱ চলি আছিলে, আমি যাওঁতে যাওঁতে দেৰিয়ে হৈছে, আৰু ইমান মানুহ দেখিছেনে, হাজাৰ হাজাৰ মানুহ ভৰি আছে, আৰু ইমান ডাঙৰ পেণ্ডেল দিছে যাতে বৰষুণ দিলে অসুবিধা নহয়। আৰু আছে মেইন যিখন ষ্টেজ, ইমান দূৰত আছে আমি দেখাই নাপাওঁ, সেইটো কাৰণে স্ক্ৰীণত চাব আহিলোঁ, স্ক্ৰীণতো জেগা নাপালোঁ। তাৰে মাজতে যিখিনি পাৰিছোঁ ভিডিঅ' কৰিছোঁ, আপোনালোকৰ ওচৰত দাঙি ধৰিব চেষ্টা কৰিছোঁ। আৰু এয়া ষ্টেজত তেওঁলোকৰ মায়ঙৰ স্থানীয় শিল্পীসকলে তেওঁলোকৰ স্থানীয় যাদু দেখাইছে, মায়ঙৰ যাদু বুলি যিটো কয় সেই যাদুখিনি তেওঁলোকে দেখাইছে। এতিয়া ভালকৈ স্ক্ৰীণৰ পৰা মই ভিডিঅ' কৰিছোঁ যিহেতু, ভালকৈ বস্তুবোৰ মোবাইলত ফুটি উঠা নাই, তথাপিও মই চেষ্টা কৰিছোঁ আপোনালোকক দেখাবৰ কাৰণে। খুব ভাল লাগিছে ৰিয়েলি, ওচৰৰ পৰা চাই সঁচাই ভাল লাগিছে। ইয়ালৈ যাদুৰ সম্ৰাট বিক্ৰমো আহে, সঁচাই বহুত বহুত বহুতেই ভাল লাগিছে। সদায় আমি আপেল খাওঁ, কিন্তু এইটো সাধাৰণ আপেল নহয়, এইটো হৈছে মংগল
ইয়াতে যাদুৰ শক্তি থাকে, যাদুৰ শক্তি লুকাই থাকে এই মংগলৰ পৰা আপেলটো। মই এই আপেলটো দিব বিচাৰিছো, এইটো হৈছে সেই মংগল গ্ৰহৰ আপেল, এইটো হৈছে মংগল গ্ৰহৰ আপেল। এই আপেলটো আমি সদায় ৰাতিপুৱা খাই ওলাই আহোঁ আৰু আমাৰ তাত যাদুৰ শক্তি আহে। আজি নিবিৰ পাওঁ, নিবিৰৰ কি শক্তি আহে চাম বা আহি ওলাই গৈছিলে। এতিয়া কি কৰে, উৰে এনে নোমাই আৰামত কোৱা চেলেকি আছে দেখোন, কোৱা খাবলৈ অসুবিধা হৈছে। মংগল গ্ৰহৰ আপেলবিলাক ইয়াত প্ৰাণ হয়। মই এটা কাম কৰোঁ, খালী বেমাৰ এটা আছে সম্পূৰ্ণৰূপে খালী, নিবি হাত ভৰাই চাচোন কিবা আছে নেকি, একো নাই, সম্পূৰ্ণৰূপে খালী বেমাৰ এটা আছে। এতিয়া দুটা হাতেৰে দুখন হাতেৰে টেমাটো ধৰি লোৱা, জোৰকৈ ধৰি ল'বা, আৰু এই মংগল গ্ৰহৰ আপেলটো মই ইয়াতে থৈ দিওঁ, পৃথিৱীৰ আপোনাক বনাবলৈ চেষ্টা কৰোঁ। সম্পূৰ্ণৰূপে খালী ঢাকনি এখন আছে, এইখনেৰে মই বিচাৰিছোঁ, জোৰকৈ ধৰিবা, বঢ়িয়া। এতিয়া এই মংগল গ্ৰহৰ আপেলটো পৃথিৱীৰ আপেল মুখেও ডাঙৰ যাদুঘৰ পাইছো। এক ছেকেণ্ডৰ কাৰণে সেইপিনে গলো, গোটা গুলি পেটৰ ভিতৰত ভৰাই থৈ দিছে, এইটো এইটো হয়নে চাচোন, হয়নে আপোনালোকৰ চাগে বিশ্বাস পোৱা নাই, নিবিড় যাদুঘৰ আচলতে ডাঙৰ যাদুঘৰ। মই নিবিড়ৰ নিচিনা ল'ৰাটোৰ পাওঁ কাৰণে এনেকুৱা খালী টেমা এটা লৈ ফুৰোঁ, সম্পূৰ্ণৰূপে খালী টেমা এটা আছে। নিবিড় তুমি ইয়াতে জোৰ দেখো কৰি দিয়া, হাত দুখন তলত কৰি দিয়া, এনেকে অঁ ইয়াতে জোৰ দেখো কৰি দিয়া, কৰিব দিয়া নাই, অঁ ফু কৰিব দিছিলো, ফু কৰি দিয়া, ফু কৰি দিয়া, তুমি ল'ৰা নে ছোৱালী, ল'ৰা ইয়াতে জোৰ দেখো কৰা, কিন্তু তাৰপিছত আমি কি হব কি নহব চাওঁ, কিন্তু তাৰ আগতে নিবি তুমি চকুটো বন্ধ কৰিবা, হাতখনেৰে চকুটো বন্ধ কৰিলে যি হৈ যাওক চকু নেমেলিবা, এইখন হাত ঢিলা কৰি দিয়া, একেবাৰে ঢিলা, বঢ়িয়া বঢ়িয়া বঢ়িয়া, একেবাৰে ঢিলা কৰি দিয়া, যি হৈ যাওক নিবি কিন্তু চকু নেমেলিবা, ঠিক আছে। মই এতিয়া ৰুবিটো পানী ঢালি লিখাই আছো, একেবাৰে সাধাৰণ ৰুবি এটা, আপেল উলিয়ালো, এইবাৰ পানীখিনি ওলোৱাৰ সময় হৈছে। Yes, yeah, that's a good one.